তিতাবৰ মহিমাবাৰীত এশ বছৰীয়া পৰম্পৰা ৰক্ষা কৰি কৃষিভিত্তিক উৎসৱ ভোগা বিহু পালন কৰিলে এইসকল কৃষিজীৱী ৰাইজে। কৃষি কৰ্মলৈ যোৱা আগমুহূৰ্তত বহাগৰ প্ৰথম দিনা কৃষিজীৱী ৰাইজে এইদৰে পালন কৰি আহিছে এশ বছৰীয়া কৃষিভিত্তিক উৎসৱ বোকা বিহু। বোকা বিহুত ইজনে সিজনক বোকা সানিলে শৰীৰৰ বিভিন্ন ৰোগৰ নিৰাময় হয় বুলি এক লোকবিশ্বাস আছে। এনেদৰে তিতাবৰ মহিমাবাৰীত ডেকা বুঢ়া মহিলাসকলো ওলাই আহিল নিজ পৰম্পৰা ৰক্ষা কৰি এইদৰে আনন্দ ফূৰ্তিত মতলীয়া হৈ বোকা বিহু পালন কৰে। জয় জয়তে বহাগ বিহুৰ মানুহ বিহু দিনৰ যি আমাৰ ওলগ সেইটো সকলো নিউজ চেনেললৈ আমাৰ সমূহ মহিমাবাৰী ৰাইজৰ ফালৰ পৰা আপোনালোকক ওলগ জনোৱা হ'ল। আৰু এই বিহুটো আজি আমাৰ এশ বছৰ পৰাই পৰম্পৰাভাৱে এই বিহুটি উদযাপন কৰি অহা হৈছে আৰু এই বিহুটিৰ সকলো আমাৰ মহিমাবাৰী যুৱক যুৱতী আইসকল বোপাইসকল ইয়াত উপস্থিত হৈ আমাৰ বাপুতি শাহন যিটো বিহু সেই বিহুটি উদযাপন কৰিবৰ কাৰণে আজি ইয়াত একত্ৰিত হৈ এই বিহুৰ আৰম্ভ কৰা হৈছে। আজি পৰা কৃষি প্ৰণালী আৰম্ভ হৈছে আজিৰ পৰা আজিৰ পৰা কৃষিৰ লগত জড়িত হৈ থাকে আজিৰ পৰা কৃষি আমাৰ আৰম্ভ বুলি ধৰিব পাৰে। ইয়াৰ উদ্দেশ্য হৈ গ'ল এই মাটি যে আমি খেলোঁ এই মাটি আমাৰ মাটি শৰীৰৰ কিবা বেমাৰ আজাৰ আঁতৰ হোৱাৰ কিবা পৰম্পৰা আমাৰ আগত আছে সেইটো কাৰণে আমি আজিৰ পৰা খেতি প্ৰণালী লগতে আমাৰ যিবোৰ গাঁৱৰ বেমাৰ কুমাৰ হ'ব পাৰে সেইটো এশ বছৰ পুৰণি বহুত পুৰণি আমাৰ কুকুৰা টকা আজু ককাসকলৰ পৰা চলি আহিছে। আচলতে কি হৈছে আমাৰ এই বোকা ধেমালি খেলাৰ লগত আমাৰ খেতি বাতিৰ ওতঃপ্ৰোত সম্পৰ্ক আছে খেতিয়কসকলৰ যিহেতু আমি গাঁৱৰ পৰিৱেশত থকা মানুহ আৰু আমাৰ মাজুলীৰ পৰা এই পৰিৱেশটো চলি আহিছে আৰু ইয়াৰ এই খেলাৰ লগে লগে আমাৰ শৰীৰৰ যথেষ্টখিনি উপকাৰ হয়। স্কিনৰ যিবিলাক প্ৰব্লেম থাকে ছালৰ যিবিলাক ৰোগ থাকে এইবিলাক আপোনাৰ যথেষ্ট উপকাৰ হয় আৰু ইয়াৰ লগে লগে ইয়াৰ পাছতে আমাৰ খেতিপথাৰ খেতিয়কসকল যাব গতিকে সেইকাৰণে আমাৰ বহাগৰ মাহতে আমাৰ নতুন বছৰৰ লগে লগে আমাৰ বোকা ধেমালি এই পৰম্পৰাটো ৰক্ষা কৰা হয়। ইজনে সিজনকে ভাতৃত্ববোধে আৰু মৰম এনাজৰীৰে বান্ধি ৰখাৰ সুন্দৰ মুহূৰ্ত এইটো বোকা ধেমালি খেলটো বহুত পুৰণা পৰম্পৰাগত আমাৰ কুমাৰসকলৰ অত্যন্ত বহুত পুৰণাৰ পৰা এই পৰিৱেশটো চলি আহিছে আৰু মাজুলীতে এই পৰিৱেশ পৰম্পৰা চলি আছে আমাৰ। আপোনালোকে ইয়াত কিমান বছৰ পাতিছে? আমাৰ ইয়াত বৰ্তমান এতিয়া 50 বছৰ হৈছে। 50 বছৰ যিহেতু আমাৰ অতিক্ৰম কৰিছে মাজুলীৰ পৰা এলে অহা গতিকে ইয়াতে এই পৰম্পৰাটো 50 বছৰ চলি আছে। হয় বিজ্ঞানসম্মত বহুতো কথা আছে যিহেতু আমি খেতিয়কসকলে বোকাৰ লগতে ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে গতিকে খেতিয়কসকলে বোকাৰ লগত যি বোকাৰ পৰা যিটো উপাদান পোৱা হয় সেই উপাদানটো আমাৰ ছালৰ কাৰণে অত্যন্ত খুব উপকাৰী আৰু ছালৰ বেমাৰৰ পৰা ৰক্ষা পায় আৰু আগন্তক যি বসন্ত ৰোগ বা এনেকুৱা ৰোগবিলাক থাকে সেইকাৰণে এই বোকাৰ মানে খেলাৰ লগে লগে বোকাৰ তিতাবৰৰ পৰা চন্দন কলিতা ৰিপৰ্ট এনি ভৰত 24। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SN Group of Institutions.